প্রাক্তন প্ৰেমিকৰ পিতৃৰ প্ৰেমত পৰিল যুৱতী। বিয়া পাতি ৰচিলে সুখৰ সংসাৰ। শেহতীয়াকৈ এটা আচৰিত প্ৰেম কাহিনী পোহৰলৈ আহিছে। এজনী ছোৱালী প্ৰাক্তন প্ৰেমিকৰ পিতৃৰ প্ৰেমত পৰিল। কেৱল প্ৰেম কৰাতেই ক্ষান্ত নাথাকি দুয়ো বিবাহ পাশতো আবদ্ধ হল। ছোৱালীজনী যেতিয়া ষষ্ঠ শ্ৰেণীত পঢ়ি আছিল তেতিয়া তেওঁ নিজতকৈ 24 বছৰ ডাঙৰ মানুহ এজনক লগ পাইছিল। সেই মানুহজন কোনো নাছিল, তেওঁ আছিল ছোৱালীজনীৰ প্ৰাক্তন প্ৰেমিকৰ পিতৃ। যেতিয়া ছোৱালীজনীয়ে 16 বছৰ সম্পূৰ্ণ কৰিলে তেতিয়া 40 বছৰ বয়সৰ পুৰুষজনৰ সৈতে ৰোমান্টিক সম্পৰ্ক আৰম্ভ কৰিলে। পিছত দুয়ো বিয়া পাতি সংসাৰো আৰম্ভ কৰিলে। এই সম্পৰ্কৰ ঘোৰ বিৰোধী আছিল তেওঁলোকৰ পৰিয়াল তথা বন্ধু বান্ধৱী। ইমানৰ পাছতো দুয়ো সম্পৰ্কটোক আগুৱাই নিয়াৰ সিদ্ধান্ত লয়। এই ছোৱালীজনীৰ নাম ছিডনী ডিন। বৰ্তমান তেওঁৰ বয়স 27 বছৰ। তেওঁৰ স্বামী পলৰ বয়স 51 বছৰ। দুয়োজনেই আমেৰিকাৰ অহায়ত বাস কৰে। ছিডনী ডিনে প্ৰথমবাৰৰ বাবে স্বামী পলক লগ পাইছিল যেতিয়া তেওঁ ষষ্ঠ শ্ৰেণীত পঢ়ি আছিল। সেই সময়ত তেওঁ পলৰ পুত্ৰৰ সৈতে ডেটিং কৰি আছিল। পিছত দুয়োৰে মাজত বিচ্ছেদ ঘটে, কিন্তু দুয়ো বন্ধু হৈ থাকিল। ছিডনীয়ে তেওঁৰ ঘৰলৈ গৈ প্ৰায়ে পৰিয়ালৰ সদস্যসকলৰ সৈতে সময় কটাবলৈ গৈছিল। এনেদৰে প্ৰাক্তন প্ৰেমিকৰ পিতৃৰ সৈতে মধুৰ সম্পৰ্ক গঢ়ি উঠে ছিডনী ডিনৰ। যেতিয়া ছিডনীৰ বয়স আছিল 16 বছৰ তেতিয়া দুয়োৰে মাজত ৰোমাঞ্চ আৰম্ভ হ'ল। বয়সৰ বৃহৎ পাৰ্থক্যৰ বাবেই ছিডনী আৰু পলৰ ঘনিষ্ঠ বন্ধুসকলৰ মাজত এই সম্পৰ্কক লৈ ক্ষোভৰ সৃষ্টি হৈছিল। ইয়াৰ পিছতো 2016 চনত দুয়ো বিবাহ পাশত আবদ্ধ হয়। এতিয়াও তেওঁলোকৰ অধিকাংশ ঘনিষ্ঠ বন্ধুৱে এই সম্পৰ্ক মানি নলয়। ছিডনীৰ মতে তেওঁলোকৰ সম্পৰ্ক পৰম্পৰাগত সম্পৰ্কতকৈও বহু বেলেগ। ছিডনীয়ে কৈছিল, মই কেতিয়াও ভবা নাছিল যে পলৰ প্ৰেমত পৰিম, কিন্তু মই বহুত আনন্দিত যে মই পলৰ প্ৰেমত পৰিলো। মই কেৱল পলৰ লগতে ৰোমাঞ্চ কৰিছো, পলৰ সৈতে সংসাৰ কৰি মই বহু সুখী। এই আচৰিত প্ৰেম কাহিনীয়ে বৰ্তমান ছ'চিয়েল মিডিয়াত চৰ্চা লাভ কৰিছে।